তো উদাহৰণস্বৰূপে ধৰি লওক এতিয়া মই হাতত এটা ওলকবি লৈ আছোঁ আপোনালোকে দেখিছে তো ওলকবিটো দুফাল হৈ গৈছে ফাট খাই গৈছে তো কাৰণটো কি আপোনালোকে হয়তো ধৰিব পৰা নাই বহুতে ভাবিছে এটা জাত বেয়া বা বেলেগ কথা ভাবিব পাৰে কিন্তু প্ৰধান কাৰণটো আন একো নহয় এইটো হ'ল ডেফিচিয়েঞ্চিৰ কাৰণে হৈছে বা অভাৱৰ কাৰণে হৈছে নমস্কাৰ মই প্ৰশান্ত কুমাৰ শইকীয়া পাৰিজাত নাৰ্চাৰী যোৰহাটৰ হৈ আজি বিশেষ এটা ভিডিঅ' লৈ আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ এতিয়া খৰালি মাহ আপোনালোকে হয়তো প্ৰত্যেকেই নিজৰ নিজৰ বাৰীত কিছু খেতি কৰিছে বিশেষকৈ কবি খেতিটো কৰিছে কবিৰ লগে লগে বেলেগ বেলেগ পাচলি আপোনালোকে কৰিছে তো আজি আমি কথা পাতিম বিশেষ এটা সাৰৰ অনুসাৰৰ অভাৱৰ কি প্ৰভাৱ পৰিব পাৰে শাক পাচলি তাৰ বিষয়ে বিশেষকৈ কবি জাতীয় শস্য বিশেষকৈ ওল ফুল বন্ধা ব্ৰকলি এইকেইটাত আমি ইয়াৰ প্ৰভাৱ পৰা দেখা যায় তো উদাহৰণস্বৰূপে ধৰি লওক এতিয়া মই হাতত এটা ওলকবি লৈ আছোঁ আপোনালোকে দেখিছে তো ওলকবিটো দুফাল হৈ গৈছে ফাট খাই গৈছে তো কাৰণটো কি আপোনালোকে হয়তো ধৰিব পৰা নাই বহুতে ভাবিছে এটা জাত বেয়া বা বেলেগ কথা ভাবিব পাৰে কিন্তু প্ৰধান কাৰণটো আন একো নহয় এইটো হ'ল ডেফিচিয়েঞ্চিৰ কাৰণে হৈছে বা অভাৱৰ কাৰণে হৈছে মোৰ আগৰ ভিডিঅ' আপোনালোকে পাইছে যে সাৰৰ বিষয়ে আমি যেতিয়া বিভিন্ন কথা পাতিছোঁ NPK দিয়াৰ বিষয়ে আপোনালোকৰ লগত কথা পাতিছোঁ কিন্তু আজি যিটো এই প্ৰব্লেমটো হৈছে বা এই শস্যটো যিটো আমি অসুবিধা আমি দেখা পাইছোঁ এইটো বিশেষকৈ হৈছে বৰণ ডেফিচিয়েঞ্চিৰ কাৰণে এইটো আমি অসমীয়াত শুৱগা বুলি কওঁ সাৰৰ দোকানত গ'লে আপোনালোকে পাব বা সোণাৰীসকলেও ব্যৱহাৰ কৰে এইটো বস্তু শুৱগাটো ব্যৱহাৰ কৰে এইটো হ'ল মাইক্ৰনিউট্ৰিয়েণ্ট বা এটা অনুসাৰ এতিয়া কথা হ'ল ইয়াৰ প্ৰভাৱত কি হ'ব পাৰে যে ওলকবিৰ ক্ষেত্ৰত আমি দেখিছোঁ যে ওলকবিটো ফাটি যায় এয়া ওলকবি ফাটি গৈছে গোটান হৈ পেলাই ফাটি গৈছে আচ্ছা ফুলকবিৰ ক্ষেত্ৰত কি দেখিব ক'লা স্পট পৰা দেখিব ক'লা কিছুমান ফুলকবিটো যিটো মানে স্ন'বল বুলি ক'লে ফুলকবিটো হ'ব লাগে একদম বৰফৰ নিচিনা শুভ্ৰ হ'ব লাগে কিন্তু সেই ৰংটো তাত নাথাকে তাত ক'লা স্পট থাকে বা কেতিয়াবা দেখা যায় যে তাৰ ঠাৰিডালত কবিটোৰ যিটো ঠাৰি গছজোপাৰ যিটো ঠাৰি তাৰ মাজৰ ঠাৰিটো ক'লা হৈ পেলাই এনেকৈ ফাট খাই থাকে সেইটো ডেফিচিয়েঞ্চিৰ কাৰণে হয় অনুসাৰৰ কাৰণে হয় আৰু অনুসাৰৰ বিষয়ে আপোনালোকে ষ্টাডি কৰিলেও গম পাব বা মোৰ নিজৰ ভিডিঅ' চালেও আপোনালোকে গম পাব অনুসাৰৰ প্ৰভাৱৰ বিষয়ে গম পাব এতিয়া কথা হ'ল আপুনি দিব কেনেকৈ তাৰ এটা ড'জ এটা আপোনাৰ লাগিব গতিকে সেই ড'জটো আপুনি দিয়া দৰকাৰ আৰু বিশেষকৈ ফুলকবি আৰু ব্ৰকলিত আপোনালোকে অনুসাৰ বিশেষকৈ borax উজনি অসমত আমি boraxৰ অভাৱ খুব বেছি দেখোঁ বেলেগ গছতো দেখোঁ নাৰিকল গছত আমি দেখোঁ বেলেগ গছতো দেখোঁ কিন্তু প্ৰধানকৈ কবিৰ ক্ষেত্ৰত আমি এইটো প্ৰভাৱ বেছিকৈ দেখোঁ গতিকে আপোনালোকে যদি দিয়ে তেতিয়াহে আপোনালোকে সুফল পাব এতিয়া ধৰি লওক মোৰ হাতত দেখিছে এইখিনি borax মই কৈছিলোঁ শুৱগা এতিয়া শুৱগাটো আপোনালোকে দিব লাগে প্ৰতি বৰ্গ মিটাৰত আপোনাৰ 2.5 গ্ৰাম প্ৰতি বৰ্গ মিটাৰত এতিয়া কথা হ'ল 2.5 গ্ৰাম কিমান সাধাৰণভাৱে যদি আপুনি চায় তেতিয়াহ'লে চাহ খোৱা চামুচত যিমানখিনি বস্তু আহিব তাৰ আধা হ'ল 2.5 গ্ৰাম তাৰমানে চাহ খোৱা চামুচত আমি 5 গ্ৰাম পাওঁ এতিয়া সেই 5 গ্ৰামটো দিবলৈ আপোনাৰ দিগদাৰ হ'ব প্ৰতি বৰ্গ মিটাৰত আপুনি সিমানখিনি দিবলৈ আপোনাৰ অসুবিধা হ'ব গতিকে তাৰ কাৰণে আপুনি কি কৰিব পাৰে 1 বা 2 কিলো আপুনি বালিৰ লগত আপুনি এই boraxখিনি মিলাই ল'লে যাতে পৰিমাণটো এটা বাঢ়ি যায় সেইটো এটা পদ্ধতি আছে সেই তেতিয়া আপুনি তেনেকৈ দিব পাৰে তাৰ বিপৰীতে আটাইতকৈ সুবিধাজনক ব্যৱস্থাটো হ'ল যদি আপুনি পানীৰ লগত মিলাই লয় এতিয়া পানীৰ লগত ড'জটো কেনেকুৱা 5 গ্ৰাম পাৰ লিটাৰ অফ ৱাটাৰ এতিয়া ঘটনাটো হ'ল ঠাণ্ডা পানীত boraxটো শুৱগাটো গলি নাযায় মিহল হৈ নাযায় গতিকে তাৰ কাৰণে কুহুমীয়া গৰম পানী লাগিব গতিকে কুহুমীয়া গৰম পানী কৰি আপুনি মই ইতিমধ্যে কুহুমীয়া গৰম পানী কৰি পেলাই মই দিছোঁ ফুলকবিত আপোনালোকেও দিব পাৰিব কুহুমীয়া গৰম পানী যদি কৰি লয় চামুচ এখন লৈ পেলাই লাহেকৈ যদি তাত গুলি দিয়ে 5 গ্ৰাম পাৰ লিটাৰ আপুনি কৰি পেলাই সেই যিটো মিশ্ৰণ সেইটো আপুনি ফলিয়াৰ স্প্ৰে কৰিব পাৰে মানে আপুনি গছজোপাৰ ওপৰত আপুনি স্প্ৰে কৰি দিব পাৰে যদি সেই অভাৱটো আপুনি নাইকিয়া কৰি দিয়ে তেনেহ'লে আপুনি দেখিব যে ফুলকবি পনাটো আপোনাৰ বন্ধ হৈ গুচি যাব আৰু যিটো মই ক'লোঁ যে ফুলকবি যদি হ'বলৈ হ'ল তেনেহ'লে আপুনি যদি শুভ্ৰ বগা যিটো আপুনি কয় স্ন'বল বুলি যদি কোৱা হয় তেনেহ'লে ফুলকবিটো সম্পূৰ্ণ আপুনি বগা আপুনি ফুলকবি দেখিব আৰু ফুলকবিৰ ওপৰত যিটো ক'লা স্পট পৰে সেইটো আপুনি নোহোৱা হ'ব আৰু ঠাৰিডালৰ মাজত যিটো ফাকত যিটো আপোনাৰ ক'লা এটা ফাট দেখা যায় সেইটো নোহোৱা হ'ব গতিকে অনুসাৰ প্ৰয়োগৰ খুব বেছি দৰকাৰ থাকে বিশেষকৈ আমাৰ এই মাটিত উজনিৰ মাটিত অভাৱ আছে গতিকে এইটো দেখা যায় গতিকে ফুলকবি বা কবিৰ ক্ষেত্ৰত আপোনালোকে এইটো ব্যৱহাৰ কৰিবলৈ মই আশা ৰাখিলোঁ চাওক এতিয়া আমাৰ এই ব্ৰকলি বা কিমান সুন্দৰ হৈছে চাইজ ইয়াত বিশেষকৈ সাৰৰ অভাৱ হোৱা নাই কাৰণে এইটো সুন্দৰ হৈছে গছজোপা কাৰণ এই চাইজত এজোপা আপুনি ব্ৰকলি পোৱাটো বৰ সহজ কথা নহয় যোৱা বছৰ আমি এইখন বাৰীত ওলকবি প্ৰায় 2 কেজি 700 গ্ৰামলৈকে পাইছোঁ এইটো কোনো অতিৰঞ্জিত সাৰ আমি একো দিয়া নাই বিশেষকৈ আমি অৰ্গেনিকে দিছিলোঁ পল্ট্ৰি মেনিয়ৰ আমি বেছি দিছিলোঁ কেতিয়াবা নিদিয়া নহয় DAP হয়তো দিছোঁ কেনেবাকৈ কিন্তু সাধাৰণতে আমি পল্ট্ৰি মেনিয়ৰে দিওঁ সেইটো দি পেলাই আমি খেতিটো কৰোঁ আৰু বাৰিষা আমি তলিখনত এবাৰ পল্ট্ৰি মেনিয়ৰ দি পেলাই কোৰ মাৰি পেলাই পল্ট্ৰি মেনিয়ৰ দি থওঁ যাতে তাৰ গ্ৰ'থটো ভাল হয় তো ধন্যবাদ আজিৰ বাবে মই পাৰিজাত নাৰ্চাৰী যোৰহাট হৈ পেলাই প্ৰশান্ত কুমাৰ শইকীয়া